নমস্কাৰ প্ৰিয় দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোলৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক আপোনালোকৰ অনাগত ভৱিষ্যতৰ বিষয়ে জনাম, কিয়নো অনাগত কেইদিনমানৰ ভিতৰত চাৰিটা ৰাশিৰ বিশেষ শুভ দিন আহিবলগীয়া হৈ আছে। গতিকে সেই চাৰিটা ৰাশি কি হয় কি জানিবা, আপোনাৰ ৰাশিটোৰ বাবেও অনাগত দিনকেইটা অতি লাভদায়ক হৈ পৰিব। গতিকে সেই বিষয়ে জানিবলৈ আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ। যিহেতু 30 জুন শুক্ৰবাৰ সন্ধিয়া 4:12 পৰা অহা 17 আগষ্ট বৃহস্পতিবাৰলৈকে ৰাতি 10 বজালৈকে মঙ্গল গ্ৰহ সিংহ ৰাশিত অৱস্থান কৰিব। গতিকে মঙ্গল গ্ৰহৰ সিংহ ৰাশিত অৱস্থানে বাকীকেইটা ৰাশিৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ দিব, কি প্ৰভাৱ পৰিব, যিহেতু মঙ্গল গ্ৰহ সিংহ ৰাশিত অগ্নিতত্ত্বৰ ৰাশিত অৱস্থান কৰিব, গতিকে এইকেইটা দিন বিশেষ চাৰিটা ৰাশিৰ বাবে অতি লাভপ্ৰদায়ক হৈ পৰিব। আৰু বাকীকেইটা ৰাশিৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পৰিব, তাৰ প্ৰতিকাৰ কি হ'ব, সেই বিষয়েও আজিৰ ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক, তেতিয়া আপোনালোকে সকলোবোৰ কথা ভালদৰে বুজিব পাৰিব আৰু তাৰ প্ৰতিকাৰো কৰিব পাৰিব। আজি পোনপ্ৰথমে আমি মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ এই 45 দিন যিহেতু মঙ্গল গ্ৰহ আপোনাৰ পঞ্চম অৰ্থাৎ শিক্ষাস্থানত অৱস্থান কৰিব, গতিকে শিক্ষাস্থানত অৱস্থানে আপোনাৰ বিশেষকৈ শিক্ষা ক্ষেত্ৰত উন্নতি কৰিব। মেডিকেল লাইন নতুবা অন্য তেনে মেডিকেলৰ লগত জড়িত থকা শিক্ষাৰ বাবে এইকেইটা দিন অত্যন্ত শুভদায়ক হ'ব। লগতে এওঁলোকৰ উপাৰ্জন প্ৰবল বৃদ্ধি পাব, উপাৰ্জনৰ পথ কেইবাটাও পথৰ পৰা উপাৰ্জন হোৱা দেখা যাব, কিন্তু খৰচ অকণমান হ'ব পাৰে, স্বাস্থ্যজনিত ক্ষেত্ৰত খৰচৰ মাত্ৰা দেখা গৈছে। গতিকে অকণমান স্বাস্থ্যৰ যত্ন ৰাখিলে বাকী শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভদায়ক হ'ব। অকণমান খং ৰাগ বাঢ়িব পাৰে, বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত অকণমান খং ৰাগ বঢ়া দেখা যাব মেষ ৰাশিৰ ব্যক্তিসকলৰ এই 45 দিন। গতিকে অকণমান খং ৰাগ নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিলে বাকী অতি সুন্দৰভাৱে এওঁলোকৰ এইকেইটা দিন অতিবাহিত হ'ব। একেদৰে যিহেতু মেষ ৰাশিৰ ব্যক্তিসকলৰ ৰাশিৰ পৰা চতুৰ্থ অৰ্থাৎ আপোনাৰ সা সম্পত্তি বন্ধুস্থানত মঙ্গল গ্ৰহৰ অৱস্থান হ'ব, গতিকে এওঁলোকৰ সম্পত্তি নিশ্চয় বৃদ্ধি পাব। বন্ধু নতুন নতুন বন্ধুৰ সৈতে এওঁলোকৰ চিনাকি হ'ব, নতুবা বন্ধুৰ পৰা আপোনাৰ সাহস বৃদ্ধি পাব। গতিকে বন্ধুৱে আপোনাক এইকেইটা দিনত সম্পূৰ্ণ ছাপোৰ্ট কৰিব। আপোনাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰাও অত্যন্ত শুভ হৈ পৰিব। লগতে নতুন কৰ্ম সংস্থাপন প্ৰাপ্তিৰ প্ৰবল সম্ভাৱনা আছে, কিয়নো আপোনাৰ কৰ্মস্থানত মঙ্গল গ্ৰহৰ দৃষ্টি। আপোনাৰ সামৰিক ক্ষেত্ৰত বিশেষকৈ পুলিচ মিলিটেৰী এনেধৰণৰ ক্ষেত্ৰত কৰ্ম সংস্থাপন প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে, গতিকে তেনে ক্ষেত্ৰত আপুনি চেষ্টা কৰক, নিশ্চয় এইকেইটা দিনত আপোনাৰ সফলতাৰ কিছু সম্ভাৱনা দেখা গৈছে। লগতে মেডিকেল ক্ষেত্ৰৰ লগত জড়িত থকা ব্যক্তিসকলৰ বাবেও এইকেইটা দিন কৰ্মক্ষেত্ৰৰ ফালৰ পৰা অতি শুভদায়ক হ'ব। এওঁলোকৰ ভূমি ভৱন বাসন অৰ্থাৎ সা সম্পত্তি বৃদ্ধিৰো যোগ আছে, এওঁলোকৰ এইকেইটা দিনত ঘৰত সা সম্পত্তি বৃদ্ধি পাব, বিশেষকৈ ভূমি ক্ৰয় কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে উপাৰ্জন বৃদ্ধি পাব, একাদশত দৃষ্টি থকাৰ বাবে উপাৰ্জনৰ পথ মুকলি হ'ব, গতিকে উপাৰ্জনো অতি অত্যন্ত সুন্দৰ হ'ব। গতিকে সেই চাৰিটা ৰাশিৰ ভিতৰত বিশেষ শুভ ৰাশিটো হৈছে বিষ ৰাশি। এওঁলোকৰ এইকেইটা দিনত অনাগত 45 দিনৰ ভিতৰত এওঁলোকৰ অত্যন্ত শুভ হৈ পৰিব গ্ৰহস্থিতি। একেদৰে মিথুন ৰাশিৰ ব্যক্তিসকলৰ যিহেতু ৰাশিৰ পৰা তৃতীয় স্থানত মঙ্গল গ্ৰহ অৱস্থান কৰিব, গতিকে তৃতীয়ত মঙ্গলৰ অৱস্থানে এওঁলোকৰ কৰ্মদক্ষতা কৰ্ম সাহস বৃদ্ধি কৰিব, গতিকে এওঁলোকৰ দক্ষতা বৃদ্ধি পাব কৰ্ম কৰাৰ ক্ষেত্ৰত। গতিকে কৰ্ম কৰিলে এওঁলোকৰ অৱশ্যে নতুনকৈ চাকৰি বাকৰি প্ৰাপ্তিৰ সম্ভাৱনা আহি পৰিব, কিয়নো কষ্ট কৰা দেখা যাব এই মিথুন ৰাশিৰ ব্যক্তিসকলক এইকেইটা দিনত। গতিকে কষ্ট কৰাৰ ফলত এওঁলোকৰ কৰ্মসংস্থাপন নতুন কৰ্মসংস্থাপন প্ৰাপ্তিৰ যোগৰ সৃষ্টি হ'ব, আৰু
যেনেদৰে বিশেষী ব্যক্তিসকলৰ বিষয়ে কৈছিলোঁ, কৰ্মসংস্থাপন এওঁলোকৰ সামৰিক বাহিনী, পুলিচ, মিলিটেৰী নতুবা মেডিকেল ক্ষেত্ৰৰ লগত জড়িত হৈ পৰিব, কিয়নো মঙ্গল গ্ৰহ হৈছে মেডিকেল আৰু সামৰিক ক্ষেত্ৰৰ লগত জড়িত থকা গ্ৰহ। গতিকে এনেধৰণৰ ক্ষেত্ৰত কৰ্মসংস্থাপন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, গতিকে অতি শুভ বুলি ক'ব পাৰি। অকণমান স্বাস্থ্যজনিত ক্ষেত্ৰত গুৰুত্ব ৰাখিলে বাকী সকলো ফালৰ পৰা শুভ হৈ পৰিব এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবেও গ্ৰহস্থিতিসমূহ। একেদৰে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ যিহেতু ধনস্থানত এইকেইটা দিন মঙ্গল গ্ৰহৰ অৱস্থানে আপোনাৰ ধন সম্পত্তি বৃদ্ধি কৰিব, বিশেষকৈ আপোনাৰ ধনৰ সহায়ত, সাঁচি থোৱা ধনৰ সহায়ত হয়তো ভূমি, ঘৰ নতুবা সম্পত্তি ক্ৰয়ৰ যোগ দেখা পোৱা গৈছে। লগতে শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভ হ'ব, কিন্তু প্ৰেম সম্পৰ্কত অকণমান কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে, গতিকে যিমান পাৰে প্ৰেম সম্পৰ্কত গুৰুত্ব ৰাখিব। খং ৰাগ অকণমান বৃদ্ধিৰ বাবে হয়তো সম্পৰ্কত কিছু প্ৰভাৱ পৰিব পাৰে। বাকী অতি শুভ আপোনাৰ ভাগ্য স্থানত মঙ্গল গ্ৰহৰ দৃষ্টি, আপোনাৰ ভাগ্যৰ উন্নতি কৰাব, লগতে নতুন আপোনাৰ ভাগ্যৰ সহায়ত নতুন কৰ্মপ্ৰাপ্তিটো কিছু আগবাঢ়ি যোৱাত সহায় হ'ব, গতিকে নতুন কৰ্ম সংস্থাপন প্ৰাপ্তি এইকেইটা দিনত যোগ দেখা পোৱা গৈছে। কিন্তু কথা বতৰা কওঁতে অকণমান সংযম হ'ব, আপোনাৰ খং ৰাগ হঠাৎ বৃদ্ধি পায়, হয়তো কাৰোবাক অকণমান টানকৈ কিবা কথা ক'ব পাৰে এইকেইটা দিনত, গতিকে খং ৰাগ কিছু নিয়ন্ত্ৰণ কৰি ৰাখিলে কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে অতি শুভ হৈ পৰিব। গতিকে শুভ বুলিয়ে ক'ব পাৰি এইকেইটা দিন কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে গ্ৰহস্থিতিসমূহ। একেদৰে সিংহ ৰাশিৰ ব্যক্তিসকলৰ যিহেতু ৰাশিৰ ওপৰত মঙ্গল গ্ৰহ থাকিব এইকেইটা দিন, গতিকে আপোনাৰ বাবে খুব শুভ বুলি ক'ব পাৰি, কিয়নো সাহস, উদ্যম আৰু পৰাক্ৰম বৃদ্ধি পাব, কিয়নো মঙ্গল গ্ৰহ হৈছে সাহসৰ কাৰক গ্ৰহ। গতিকে সিংহ ৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিনত সাহস যথেষ্ট বাঢ়িব, কাম কৰাৰ ইচ্ছা, কাম কৰাৰ দক্ষতা বৃদ্ধি পাব। যিহেতু অগ্নিতত্ত্বৰ ৰাশি আৰু সিংহ ৰাশিত মঙ্গল গ্ৰহ অৱস্থান কৰাটো অত্যন্ত শুভদায়ক, গতিকে আপোনাৰ বাবে অতি শুভ হৈ পৰিব। ভূমি ভৱন পাশন অৰ্থাৎ আপোনাৰ নতুন হয়তো মাটি বাৰী ক্ৰয়ৰ যোগ আহিব পাৰে, নতুবা ঘৰত সা সম্পত্তিৰ আগমনৰ সম্ভাৱনা দেখা পোৱা গৈছে। ব্যৱসায় বাণিজ্যও উন্নতি হ'ব, ব্যৱসায়ৰ ফালৰ পৰাও এইকেইটা দিন অতি শুভ, কিন্তু স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, গতিকে স্বাস্থ্যৰ অকণমান যত্ন ৰাখিলে বাকী সিংহ ৰাশি ব্যক্তিসকলৰ বাবেও এইকেইটা দিন গ্ৰহস্থিতিসমূহ শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। একেদৰে কন্যা ৰাশিৰ ব্যক্তিসকলৰ যিহেতু খৰচৰ স্থানত অৰ্থাৎ দ্বাদশত বৰ্তমান সময়ত মঙ্গল গ্ৰহৰ অৱস্থানে খৰচ অকণমান বৃদ্ধি কৰাব, কিন্তু আপোনাৰ বিদেশ ভ্ৰমণ নতুবা ঘৰৰ পৰা বাহিৰতহে খৰচ কৰাব, গতিকে যদি ক'ৰবাত ঘূৰা ফুৰা কৰে নতুবা ক'ৰবালৈ যায় তেতিয়া আপোনাৰ খৰচ হ'ব। ঘৰত থাকিলে বৰ বিশেষ খৰচ আপোনাৰ নহয়, লগতে আপোনাৰ এইকেইটা দিনত কৰ্ম দক্ষতা, কৰ্ম কৌশলতা বৃদ্ধি পাব, কাম কৰাৰ ইচ্ছা নতুবা কষ্ট কৰাৰ কিছু ইচ্ছা বৃদ্ধি পাব, গতিকে এনে বহি থকা দেখা নাযায় এই কন্যা ৰাশিৰ ব্যক্তিসকলক, কিবা নহয় কিবা ক্ষেত্ৰত ব্যস্ত থকা দেখা যাব। লগতে বিবাহিত সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম, কোনো কথাত হয়তো সৰু সুৰা কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে, গতিকে যিমান পাৰে নিজক সংযম ৰাখিব। ব্যৱসায় বাণিজ্যৰ পৰা কিন্তু অতি শুভদায়ক হৈ পৰিব, ব্যৱসায়ৰ ফালৰ পৰা উন্নতি প্ৰগতিৰ এইকেইটা দিনত যোগ দেখা গৈছে। আপোনাৰ শত্ৰু সন্তা যোগৰ যোগ সৃষ্টি হ'ব এইকেইটা দিনত, গতিকে শত্ৰুৱে একো ক্ষতি কৰিব নোৱাৰে, আপোনাৰ বিপক্ষে কোনোবাই যদি কিবা কয় সেই বিপক্ষৰ ফালৰ পৰাও আপোনাৰ একো ক্ষতি কৰিব নোৱাৰে, গতিকে শত্ৰু সন্তা যোগৰ সৃষ্টি হৈছে। বাকী অতি সুন্দৰভাৱে কন্যা ৰাশি ব্যক্তিসকলৰ বাবে এইকেইটা দিন গ্ৰহস্থিতি হৈ থাকিব। একেদৰে তুলা ৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিনত মঙ্গল গ্ৰহ আপোনাৰ ৰাশিৰ পৰা যিহেতু একাদশত অৱস্থান কৰিব, একাদশ হৈছে আপোনাৰ উপাৰ্জনৰ স্থান, গতিকে উপাৰ্জন হঠাৎ বৃদ্ধি পাব, গতিকে উপাৰ্জনৰ পথ মুকলি হোৱা দেখা যাব, ধন আপোনাৰ হাতত সঞ্চয়ো হ'ব, শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা অত্যন্ত শুভদায়ক হৈ পৰিব, কিন্তু প্ৰেম সম্পৰ্কত অকণমান খং ৰাগ
বাঢ়িব পাৰে খং ৰাগৰ বাবে, হয়তো সম্পৰ্কত কিছু অকণমান দূৰত্ব বাঢ়িব পাৰে। গতিকে যিমান পাৰে খং ৰাগ নিয়ন্ত্ৰণ কৰি ৰাখিলে আপোনাৰ বাবে ভাল হ'ব। বিশেষকৈ কন্যা ৰাশিৰ দৰে তুলা ৰাশিৰ ব্যক্তিসকলৰো এইকেইটা দিনত শত্ৰু হন্তা যুগৰ সৃষ্টি হ'ব। গতিকে শত্ৰুৱে আপোনাক একো কৰিব নোৱাৰে, আপোনাৰ বিপক্ষে কিবা ষড়যন্ত্ৰ কৰিলেও একো ক্ষতি কৰিব নোৱাৰে। গতিকে আপোনাৰ বিজয় হ'ব, আপোনাৰ শত্ৰুৰ ক্ষেত্ৰৰ ফালৰ পৰা একো অপকাৰ কৰিব নোৱাৰে, উপাৰ্জন বৃদ্ধি পাব। কিন্তু কথা বতৰা কোৱাত অকণমান সংযম হ'ব, আপোনাৰ কোনো কথাই হয়তো আনৰ মনত আঘাত দিব পাৰে। গতিকে কথা বতৰা কোৱাত অকণমান সংযম ৰাখিলে তুলা ৰাশিৰ ব্যক্তিসকলৰ বাবেও অতি শুভ হৈ পৰিব। অতি শুভ স্থানত অৱস্থান কৰি আছে তুলা ৰাশিৰ ব্যক্তিসকলৰ বাবে বৰ্তমান সময়ত মঙ্গল গ্ৰহ। গতিকে সেই চাৰিটা ৰাশিৰ ভিতৰত তুলা ৰাশিৰ ব্যক্তিসকলো হৈছে এক অন্যতম ব্যক্তি। একেদৰে বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ কৰ্মস্থানত মঙ্গল গ্ৰহৰ অৱস্থানে আপোনাৰ কৰ্ম উন্নতি, কৰ্ম দক্ষতাৰ কিছু সূচনা দিব। বিশেষকৈ যিহেতু আপোনাৰ ৰাশিৰ অধিপতি গ্ৰহ হৈছে মঙ্গল, বৰ্তমান সময়ত আপোনাৰ ৰাশিৰ ওপৰত পূৰ্ণ দৃষ্টি আছে আৰু দশম স্থানত অৰ্থাৎ কৰ্মস্থানত আছে। গতিকে নতুন কৰ্ম প্ৰাপ্তিৰ যোগ দেখা গৈছে আৰু পূৰ্বতে কৈ আহিছোঁ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত ডিফেন্স আৰু মেডিকেল লাইনত আপোনাৰ কৰ্মসংস্থাপন হোৱাৰ সম্ভাৱনা আছে, কিয়নো মঙ্গল গ্ৰহ হৈছে ডিফেন্স আৰু মেডিকেল ক্ষেত্ৰৰ কাৰক গ্ৰহ। গতিকে আপোনাৰ বাবেও কৰ্মসংস্থাপন তেনেধৰণৰ ক্ষেত্ৰত গঢ়ি উঠিব। ঘৰত সা সম্পত্তি বৃদ্ধিৰ যোগ প্ৰবল আছে, ঘৰত নতুন সা সম্পত্তিৰ আগমন হ'ব আৰু শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভ। পঞ্চমত দৃষ্টি থকাৰ বাবে শিক্ষাত অতি শুভ। অৱশ্যে বৰ বিশেষ বেছি সময় পঢ়াত মন নবহিব, কিন্তু যিখিনি সময় পঢ়িব অতি মনোযোগ দি পঢ়া দেখা যাব। কিন্তু প্ৰেম সম্পৰ্কত অকণমান গুৰুত্ব ৰাখিব, সম্পৰ্কত হয়তো খং ৰাগ বৃদ্ধি পোৱাৰ বাবে অকণমান দূৰত্ব বাঢ়িব পাৰে। গতিকে সম্পৰ্কত গুৰুত্ব ৰাখিলে বাকী অন্য সকলো ফালৰ পৰা বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ এইকেইটা দিন শুভ। বিশেষকৈ সাহস এওঁলোকৰ প্ৰবল বৃদ্ধি পাব, গতিকে বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ বাবেও অত্যন্ত শুভ বুলি ক'ব পাৰি এইকেইটা দিন মঙ্গল গ্ৰহৰ স্থিতি। ইয়াৰ পিছত ধনুৰাশিৰ ব্যক্তিসকলৰ যিহেতু ভাগ্য স্থানত মঙ্গল গ্ৰহ অৱস্থান কৰিব, অৱশ্যে ভাগ্য স্থানত সকলো গ্ৰহই শুভ প্ৰভাৱ দিয়ে যিহেতু মঙ্গল গ্ৰহ ভাগ্যস্থানত অৱস্থান কৰিব। গতিকে হঠাৎ ভাগ্যৰ উন্নতি, হঠাৎ কিবা টাৰ্ণিং পইণ্ট আপোনাৰ জীৱনলৈ আহিব পাৰে, কিন্তু খৰচ অকণমান বাঢ়িব। আপোনাৰ বিদেশ ভ্ৰমণৰ যোগ এইকেইটা দিনত দেখা পোৱা গৈছে, আপুনি ক'ৰবাত বিদেশ মানে ঘৰৰ পৰা অকণমান ক'ৰবাত বাহিৰত ঘূৰা ফুৰাৰ যোগ এইকেইটা দিনত দেখা পোৱা গৈছে। আপোনাৰ সাহস, উদ্যম আৰু কৰ্ম দক্ষতা বৃদ্ধি পাব, কিয়নো তৃতীয়ত মঙ্গল গ্ৰহৰ দৃষ্টি থকাৰ বাবে অকণমান সাহসিকতা অথবা দুঃসাহসিক কিবা কাম কৰা এওঁলোকক দেখা যাব। আনে কৰিব নোৱাৰা কিবা কাম এওঁলোকে এইকেইটা দিনত কৰা দেখা যাব। ঘৰত সা সম্পত্তি বৃদ্ধি পাব, বন্ধুৰ ক্ষেত্ৰৰ ফালৰ পৰা অকণমান মধ্যম হৈ পৰিব। আপোনাৰ কোনো কথাই হয়তো বন্ধুত্বৰ ক্ষেত্ৰত কাৰোবাৰ সৈতে কাজিয়া পেচালৰ সূত্ৰপাত কৰাব পাৰে, গতিকে অকণমান বন্ধুৰ ক্ষেত্ৰত গুৰুত্ব ৰাখিলে বাকী অতি শুভ বুলিয়ে ক'ব পাৰি। খৰচ অকণমান বাঢ়িব যদি আপুনি ঘৰৰ পৰা ক'ৰবাত ওলাই যায়, ঘৰত থাকিলে আপোনাৰ বৰ বিশেষ খৰচ নহয়। গতিকে ধনুৰাশিৰ ব্যক্তিসকলৰ বাবেও শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব এইকেইটা দিন মঙ্গল গ্ৰহৰ স্থিতি। ইয়াৰ পিছত মকৰ ৰাশিৰ ব্যক্তিসকলৰ যিহেতু অষ্টম স্থানত মঙ্গল গ্ৰহ অৱস্থান কৰিব, যাৰ বাবে বৰ বিশেষ স্বাস্থ্যৰ ফালৰ পৰা শুভ বুলি ক'ব নোৱাৰি। গতিকে স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, আপুনি প্ৰতিকাৰ হিচাপত মঙলবাৰে মাছ মাংস খোৱাৰ পৰা দূৰত থাকক আৰু মঙলবাৰে হনুমান চালিচা পাঠ কৰিলে আপোনাৰ স্বাস্থ্যৰ সেই পৰিবলগীয়া অশুভ প্ৰভাৱসমূহ দূৰ হ'ব আৰু আপুনিও কিছু শুভ প্ৰভাৱ নিশ্চয় লাভ কৰিব। লগতে কিন্তু উপাৰ্জনৰ ফালৰ পৰা শুভ, আপোনাৰ ধন উপাৰ্জন বৃদ্ধি পাব, আপোনাৰ হাতত ধন সঞ্চয়ো হ'ব, গতিকে আৰ্থিক স্থিতি আপোনাৰ অত্যন্ত শুভ হ'ব। আপোনাৰ কৰ্ম দক্ষতাও বাঢ়িব, কাম কৰাৰ ইচ্ছা, কাম কৰাৰ দক্ষতা বৃদ্ধি পাব। আৰু কিন্তু আপোনাৰ কোনো কথাই, আপুনি কোৱা কোনো কথাই হয়তো আনক অকণমান মনত আঘাত দিব পাৰে, গতিকে কথা বতৰা অকণমান খঙালভাৱে কোৱা দেখা যাব মকৰ ৰাশিৰ ব্যক্তিসকলে এইকেইটা দিনত। হয়তো খং ৰাগো অকণমান চলি থাকিব পাৰে, গতিকে যিমান পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব। মঙলবাৰে হনুমান চালিচা পাঠ কৰিলে আপোনাৰ
সেই সকলো ধৰণৰ অশুভ প্ৰভাৱ দূৰ হ'ব আৰু নিশ্চয় আপুনিও শুভ প্ৰভাৱ লাভ কৰিব। একেদৰে কুম্ভ ৰাশি ব্যক্তিসকলৰ যিহেতু ৰাশিৰ পৰা সপ্তম স্থানত মঙ্গল গ্ৰহৰ অৱস্থানে আপোনাৰ ব্যৱসায় বাণিজ্যত উন্নতি প্ৰগতিৰ খুব সম্ভাৱনা দেখা গৈছে এইকেইটা দিন। লগতে আপোনাৰ কৰ্ম নতুন কৰ্মসংস্থাপন প্ৰাপ্তিৰো সম্ভাৱনা আছে। আপোনাৰ চাকৰি বাকৰি হোৱাৰ যোগ আছে, বিশেষকৈ ডিফেন্স লাইনত পুলিচ মিলিটাৰী এনেধৰণৰ ক্ষেত্ৰত, নতুবা আপোনাৰ মেডিকেল ক্ষেত্ৰত কৰ্মসংস্থাপন প্ৰাপ্তিৰ সম্ভাৱনা আছে, কিয়নো মঙ্গল গ্ৰহ হৈছে মেডিকেলৰ কাৰক গ্ৰহ আৰু সেনাবাহিনী সামৰিক ক্ষেত্ৰৰ কাৰক গ্ৰহ। গতিকে মঙ্গল গ্ৰহৰ কৰ্মসংস্থাপনৰ কৰ্মক্ষেত্ৰত দৃষ্টি থকাৰ ফলত এনেধৰণৰ ক্ষেত্ৰত কৰ্মপ্ৰাপ্তিৰ যোগ দেখা পোৱা যায়। আৰু অৱশ্যে আপোনাৰ ৰাশিৰ ওপৰত পূৰ্ণ দৃষ্টি থকাৰ বাবে খং ৰাগ অকণমান বাঢ়িব, আপোনাৰ খঙৰ পৰিমাণ অকণমান বৃদ্ধি পোৱা দেখা যাব, কিন্তু সাহস যথেষ্ট বাঢ়িব, সাহসিক হৈ পৰা দেখা যাব। আপোনাৰ ধন সম্পত্তিও হাতত সঞ্চয় হ'ব, বিগত মাহৰ তুলনাত এই মাহত আপোনাৰ হাতত ধন সঞ্চয় হ'ব। কিন্তু বিবাহিতসকলৰ সম্পৰ্কত অকণমান গুৰুত্ব ৰাখিব, সম্পৰ্কত অকণমান কিবা ভুল বুজাবুজি নতুবা খং ৰাগৰ বাবে হয়তো সম্পৰ্কত অকণমান দূৰত্ব বাঢ়িব পাৰে। গতিকে সম্পৰ্কত গুৰুত্ব ৰাখিলে বাকী সকলো ফালৰ পৰা শুভ হৈ পৰিব। মঙ্গলবাৰে মাছ মাংস খোৱাৰ পৰা দূৰত থাকিব আৰু হনুমান চালিচা পাঠ কৰিলে আপোনাৰ এই সকলো ধৰণৰ অশুভ প্ৰভাৱসমূহ দূৰ হ'ব আৰু আপুনিও শুভ প্ৰভাৱ নিশ্চয় লাভ কৰিব। শেষত মীন ৰাশিৰ ব্যক্তিসকলৰ ৰাশিৰ পৰা ষষ্ঠ স্থানত মঙ্গল গ্ৰহৰ অৱস্থানে আপোনাৰ শত্ৰু সন্তা যুগৰ সৃষ্টি কৰিব, যাৰ বাবে শত্ৰুৱে আপোনাক একো কৰিব নোৱাৰে। এইকেইটা দিনত শত্ৰু নতুবা বিপক্ষৰ ব্যক্তিসকলে আপোনাৰ একো ক্ষতি কৰিব নোৱাৰে, আপোনাৰ বিজয় হ'ব সেই ক্ষেত্ৰত। লগতে আপোনাৰ বিদেশ ভ্ৰমণ নতুবা ঘৰৰ পৰা অকণমান বাহিৰত ক'ৰবাত ঘূৰা ফুৰা কৰাৰ যোগ দেখা পোৱা গৈছে, খৰচ অকণমান বাঢ়িব। লগতে খং ৰাগো অকণমান বৃদ্ধি পোৱা দেখা যাব, কোনোবাই কিবা কথা ক'লে হয়তো হঠাৎ খং আপোনাৰ উঠিব পাৰে, কিন্তু সাহস কৰ্মদক্ষতা কৰ্মকৌশলতা বৃদ্ধি পাব। মঙ্গল হৈছে সাহসৰ কাৰক গ্ৰহ, গতিকে আপোনাৰ ৰাশিৰ ওপৰত পূৰ্ণ দৃষ্টি থকাৰ বাবে সাহস যথেষ্ট বাঢ়িব, ভাগ্যৰ উন্নতি হ'ব আৰু ভাগ্যৰ সহায়ত আপোনাৰ হঠাৎ কিবা আকস্মিক ভাল খবৰ অহাৰো সম্ভাৱনা আছে। গতিকে লক্ষ্য কৰিলে মীন ৰাশিৰ ব্যক্তিসকলৰ বাবেও শুভভাৱে এই দিনকেইটা পাৰ হ'ব। অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব, কিয়নো আপোনাৰ স্বাস্থ্যৰ ফালৰ পৰা অকণমান মধ্যম হৈ পৰিব, গতিকে স্বাস্থ্যৰ যত্ন ৰাখিলে সকলো ফালৰ পৰা শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। গতিকে আশা কৰিছোঁ অনাগত দিনকেইটা যেন সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক, তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অনাগত দিনত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।